এটা ওয়ালত কি কৰি থকা হৈছে সিসমা ওয়ালত সিসমা হৈছে পাইমার মৰা পিছত ওয়ালত এনেকে সিসমা হয় মানে আৰু সিসমাইলে ইয়াৰ কি হয় সিসমাইলে কি হয় পাইমার মৰা পিছত সিসটো সিসটো কেলে মাই প্লেন কৰি প্লেন কৰি কি কৰিব হয় প্লেন কৰি পাইমার মাই পাইমার মৰা পিছতে ৰং মাৰিব পাৰি অঁ প্ৰথম ওয়ালখন হ'ব এনেকুৱা ইয়ে ওয়ালখন হৈছে এনেকুৱা তাৰপিছত ইয়াৰ ওপৰত মাৰিব পাইমাৰ পাইমাৰ মৰাৰ পিছত আৰু এনেকৈ মাৰি থাকিব চিট মাৰিব চিট মৰাৰ পিছত প্লেন হৈ গৈছে আৰু প্লেন হোৱাৰ পিছতহে ৰং কৰা হৈ গৈছে হয় নাই উল্টাকৈ ক'লো নি অঁ কেনেকৈ ক'লো এতিয়া কওক প্ৰথম কি মৰা হয় প্ৰথম ফাৰ্ষ্টটো পুটিন মাৰে ওৱালখন এনেকুৱা হ'লে প্ৰথম ফাৰ্ষ্ট ৱালখন এনেকুৱা হয় তাৰপৰা এনেকৈ পুটিন মাৰিব তাৰপৰা ছেকেণ্ড কোট মাৰে তাৰপৰা চিছ মাৰি তাৰপৰা চিছ মাৰ পিছত পাইমাৰ তাৰপৰা তাৰপৰা ৰং মানে ₹500 অঁ ₹500 আছে মানে আৰু ভাইটিটোৱে এনেকৈ অসমীয়া হাতে কামে লাগি যায় আমি অসমীয়া মিয়া মিয়া কৈ মই আগতে কৈছোঁ বিতৰ্ক কৰি লাভ নাই গতিকে আমি অসমীয়া মানুহ হ'লে কাম কৰিব লাগিব আৰু কামলৈ ভয় নকৰিব লাগিব আৰু তেতিয়াহে মই সদায় কওঁ যে অৰ্থনৈতিক স্বাৱলম্বিতাৰ লগে লগে ব্যক্তিজনৰ উন্নতিৰ লাভৱানৰ লগতে ঘৰ এখনৰ বা সুস্থ বাতাৱৰণ হয় চ' ফ্ৰেণ্ডছ ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ পেজটো ফ'ল' কৰিব বাই বাই দিছ ইজ জইণ্ট অসম